আৰু যোৰহাটৰ ঢাকাইপট্টিত অতি শীঘ্ৰে বুলডাজাৰ চলাব লাগে আৰু ঢাকাইপট্টিৰ পৰা এতিয়া ফোনযোগে মোক ভাবুকি দিছে আৰু ইয়াৰ ওপৰতো ব্যৱস্থা অসম আৰক্ষীয়ে ল'ব লাগিব এতিয়া ডিটেনশ্যন কেম্পত থকা বাংলাদেশীখিনি যদি মুক্ত মনেৰে শিৱসাগৰৰ নিচিনা জেগাত ঘূৰি ফুৰিব পাৰে তাত আমাৰ আপত্তি আছে কালি ধৰিছে আৰু ধৰিব লাগে এতিয়া গুজৰাটত বুলডাজাৰ চলাইছে আমাৰ ইয়াত আকৌ পুলিচৰ গাড়ীত বহাই ঘূৰাই ফুৰাইছে আমাৰ আপত্তি আছে তাত এখন একেখন ভাৰততে এজেগাত চলাইছে বুলডেজাৰ আমাৰ ইয়াত আকৌ পুলিচৰ গাড়ীত বহাই ঘূৰাই ফুৰাইছে তাত আমাৰ আপত্তি আছে আজি যোৰহাটৰ দৰে জেগাত ঢাকাইপত্তি হ'ল মানে কি ঢাকাৰ পৰা আহিছে সিহঁতি তাত বুলডেজাৰ চলিব লাগে বুলডেজাৰ চলিব লাগে তাত আৰু যদি চৰকাৰে নহয় আমাক দিয়ক আমি চলাম খালি উজনি অসমত কোনো খিলঞ্জীয়া মানুহৰ বাবে বাংলাদেশী অনা অসমীয়াক কাৰো দপদপনি চলিব দিয়া নহ'ব যেতিয়ালৈকে আমি আছোঁ আৰু যোৰহাটৰ ঢাকাইপট্টিত অতি শীঘ্ৰে বুলডেজাৰ চলাব লাগে অতি শীঘ্ৰে আৰু ঢাকাইপট্টিৰ পৰা এতিয়া ফোনযোগে মোক ভাবুকি দিছে ফোনযোগে ভাবুকি দিছে সেইটো নম্বৰ মই এতিয়া ৰাজহুৱা কৰিম এই নম্বৰত মই ৰাজহুৱা কৰি আছোঁ আৰু ইয়াৰ ওপৰতো ব্যৱস্থা অসম আৰক্ষীয়ে ল'ব লাগিব কাষ চাপিবলৈ কি আছে ফোন নম্বৰটো মই এতিয়া দি দিম ফেচবুকত বিল আছিথ সেনা ল'ৰাই ইয়াৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিব পিটন দিব পিটন দিয়া হ'ব এইবোৰ ইয়াত ধমকি চমকি ছিষ্টেম নাই পিটন দিয়া হ'ব